নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু চলিউশ্যন পইণ্ট। আজি আমি এই ভিডিঅ'টোত দ্বাদশবৰ্ষৰ ৰাজনীতি বিজ্ঞানৰ প্ৰথমটো অধ্যায় দ্য ক'ল্ড ৱাৰ ইৰা ইন ৱৰ্ল্ড পলিটিক্স এই অধ্যায় চেপ্টাৰটো অধ্যয়ন কৰিম। মোক কেইবাজনো শিক্ষাৰ্থীয়ে ফোনযোগে জনাইছিলে, তাৰ বাবে মই ভিডিঅ'টো লৈ আহিছোঁ। আপোনালোকক সম্পূৰ্ণ গোটেই কিতাপখনৰ ভিডিঅ' পাৰ্ট বাই পাৰ্ট দিয়া হ'ব, তাৰ কাৰণে আপোনালোকে এই চেনেলটো ছাবস্ক্রাইব কৰি ফ'ল' কৰি যাব। আহকচোন ভিডিঅ'টো মই আৰম্ভ কৰোঁ। যেতিয়া শীতল যুদ্ধ আৰম্ভ হয়, তাৰ আগতে বিশ্ব ৰাজনীতিত এটা খুব গুৰুত্বপূৰ্ণ ঘটনা ঘটি যায়। সেই ঘটনাটো কি আছিলে যে দ্বিতীয় বিশ্বযুদ্ধ শেষ হয়। 1939 চনৰ পৰা 1945 চনত শেষ হোৱা দ্বিতীয় বিশ্বযুদ্ধৰ বহু বিভীষিকাৰ সৃষ্টি কৰি শেষত সামৰণি মাৰিলে, কিন্তু বিশ্ব ৰাজনীতিত দুটা পুনৰ কি হ'ল, মহাশক্তিৰ সৃষ্টি হ'ল। সেই দুটা হৈছে USA আৰু ৰাছিয়া। তেওঁলোকে নিজৰ প্ৰভাৱ বিস্তাৰ কৰিবৰ কাৰণে গোটেই বিশ্বতে যিমান পাৰে চেষ্টা কৰিছে। কিন্তু সেই সময়ত আৰু কিছুমান এনে ৰাষ্ট্ৰ আছিল যিবিলাক বহু বছৰ উপনিৱেশৰ অধীনত থাকি আছিল, যেনে ভাৰতবৰ্ষ ব্ৰিটিছৰ অধীনত আছিলে। এই কাণ্ট্ৰিবিলাকে এছিয়াৰ, লেটিন আমেৰিকা আৰু আফ্ৰিকাৰ সৰু সৰু কাণ্ট্ৰি নতুনকৈ স্বাধীনতা লাভ কৰিছে। সেইসকলে কিন্তু ৰাছিয়া বা ইউএছৰ লগত যোগদান কৰা নাছিল, তেওঁলোক ছেপাৰেট হৈ আছিলে। তেওঁলোকে কি কৰিব বিচাৰিছিলে যে সেই সময়ত যিটো ইকনমিক অৰ্ডাৰ আছিলে, অৰ্থনৈতিক যিটো ব্যৱস্থা আছিলে, সেই ব্যৱস্থাটো মানে USA কেপিটেলিষ্ট আৰু ৰাছিয়াৰ ছ'চিয়েলিষ্ট যিটো ইকনমিক ছিষ্টেম আছিলে, সেই ছিষ্টেমটো সলনি কৰি তেওঁলোকে এটা কি নতুন এটা ইকনমিক অৰ্ডাৰ সৃষ্টি কৰাত গুৰুত্ব দিছিলে। সেইটোক নিউ ইণ্টাৰনেশ্যনেল ইকনমিক অৰ্ডাৰ বুলি পঢ়িবলৈ পাব আপোনালোকে। এতিয়া আমি আহোঁ ক'ল্ড ৱাৰৰ বিষয়ে। আমি ক'ল্ড ৱাৰ পঢ়াৰ আগত জানিব লাগিব যে ক'ল্ড ৱাৰ কি, ক'ল্ড ৱাৰ কিয় নাম দিয়া হ'ল, সেই কথাখিনি আমি জানিব লাগিব। যে ক'ল্ড ৱাৰত আমেৰিকা আৰু ছোভিয়েট ৰাছিয়াৰ মাজত কোনো ধৰণৰ ডাইৰেক্ট যুদ্ধ হোৱা নাছিলে। তেওঁলোকে ইখনে সিখনক প্ৰত্যক্ষ আক্ৰমণ কৰা নাছিলে। দ্বিতীয় কথাটো হ'ল যে সেই সময়ত এই যুদ্ধত যি ক'ল্ড ৱাৰ, এই ক'ল্ড ৱাৰ কি কৰা নাছিলে যে ৱেপনছ, অস্ত্ৰ তেওঁলোকে ব্যৱহাৰ কৰা নাছিলে। আৰু তেওঁলোকৰ দুয়োখন ৰাষ্ট্ৰৰ মাজতে কি আছিলে, এটা ডিপ্ল'মেটিক ৰিলেশ্যন আছিলে। ডিপ্ল'মেটিক ৰিলেশ্যন মানে আছে বৈদেশিক নীতি, বৈদেশিক নীতি এটা আছিলে তেওঁলোকৰ মাজত, যে তেওঁলোকে নিজৰ যিটো আইডিঅ'লজি মানে USAৰ কেপিটেলিষ্ট আইডিঅ'লজি, ৰাছিয়াৰ কমিউনিষ্ট আইডিঅ'লজিটো গোটেই বিশ্বত প্ৰসাৰ কৰিবৰ কাৰণে তেওঁলোকে এটা ডিপ্ল'মেচি তৈয়াৰ কৰি ৰাখিছিলে আৰু সেইটো কৰিছিলে। নেক্সট আছিলে যে সেই দুয়োখন ৰাষ্ট্ৰৰ কি আছিলে, ইখনে সিখনৰ ছিক্ৰেট এনিমি আছিলে। ইখনেও সিখনক বেয়া পায়, সিখনে সিখনক বেয়া পায়, কিন্তু কোনেও দেখাই কাউকে নিদিয়ে বা প্ৰত্যক্ষভাৱে আক্ৰমণ কৰি নিদিয়ে। ফলত কি হ'ল, তেনেকৈ নকৰাৰ ফলত সেই যুদ্ধখন যেনেকৈ আমি যুদ্ধ বুলি ক'লে ভাবোঁ বোম বাৰুদ হুলস্থুল কেজুৱেলিটি মানে মানুহ মৰিব এনেকুৱা ধৰণৰবিলাক নহ'লে, গৰম হ'ব নাপায় মানে হট নহ'ল, মানে এখন কট শীত যুদ্ধ বুলি কোৱা হয়। এই কথাটো খুব গুৰুত্বপূৰ্ণ, এইটো প্ৰায় পৰীক্ষাত 3 মাৰ্কছ দি আহি থাকে, তোমালোকে মনত ৰাখি দিবা, লিখি ল'বা। ইয়াৰ পিছত আমি আৰম্ভ কৰিম যে এই ক'ল্ড ৱাৰ কেনেকৈ আৰম্ভ হ'ল, ইয়াৰ ঠিক আগত কি আছিলে, কি হৈ আছিলে, তাৰ আগত কি আছিলে যে দ্বিতীয় বিশ্বযুদ্ধ 1939 আৰম্ভ হ'ল আৰু 1945 শেষ। এই যুদ্ধ কাৰ মাজত আছিলে, দুটা গোট আছিলে, USA, ছোভিয়েট ইউনিয়নৰ UK, ফ্ৰেন্স এটা গোট, আৰু ইটো আছিলে যিটো বিৰোধী গোট, সেইটো আছিলে জাৰ্মানী, জাপান এণ্ড ইটলি। এই দুটা ফৰিডৰ মাজত
দ্বিতীয় বিশ্বযুদ্ধ চলিলে, তাৰ আগতেও প্ৰথম বিশ্বযুদ্ধ হৈ গৈছে, আমি সেইটো পিছত আলোচনা কৰিম। তেওঁলোকৰ মাজত হৈ যোৱা দ্বিতীয় বিশ্বযুদ্ধত কি আছিলে, ইউ এছে কি কৰিলে, জাপানৰ হিৰোশ্বিমা আৰু নাগাছাকিত কি কৰিলে, বম দি দিলে। এই বমটো কেতিয়া দিছিলে, যে 1945 চনৰ 6 আৰু 9 আগষ্ট তাৰিখে বম দি দিলে। এই কোনটো এটা খুব গুৰুত্বপূৰ্ণ কথা তোমালোকে মনত ৰাখিবা, কি যে হিৰোশ্বিমা আৰু নাগাছাকিত বম দিছিলে, বমকেইটা দুটা নাম দিয়া আছিলে, সেইকেইটা পাৰমাণৱিক বমেই হয়, কিন্তু তাৰ নাম দিয়া আছিলে লিটল মেন এণ্ড ফেট বয়। এইটো খুব গুৰুত্বপূৰ্ণ মনত ৰাখিবা, প্ৰায়বিলাক কম্পিটিটিভ এক্সামত এই ডেটটো কেতিয়া দিছিলে আৰু নামকেইটা, বমকেইটাৰ নাম, এই ডেটটো আৰু কেতিয়া দিছিলে এইটো আহি থাকে, তোমালোকে মনত ৰাখিবা। আৰু বম দিয়াৰ লগে লগে কি হ'ল, দ্বিতীয় বিশ্বযুদ্ধ শেষ হ'ল। কিন্তু এই বিশ্বযুদ্ধত কি হৈছিলে, পৃথিৱীৰ বহুবিলাক ৰাষ্ট্ৰ কি হৈছিলে, প্ৰভান্বিত হৈছিলে, ছাউথ এছিয়া, আমেৰিকা, তোমাক ৰ'ব, ছাউথ এছিয়াৰ ইণ্ডিয়া, ম্যানমাৰ আৰু চাইনাৰ দৰে ৰাষ্ট্ৰবিলাক কি আছিলে, এই বিশ্বযুদ্ধত জড়িত হৈ পৰিছিলে বা প্ৰভাৱ বিস্তাৰ কৰিছিলে এই যুদ্ধই এই ৰাষ্ট্ৰবিলাকৰ ওপৰত। আৰু যেতিয়াই আমেৰিকাই বম দি দিলে, তেতিয়াই কিন্তু বহুতে আমেৰিকাক সমালোচনা কৰিব ল'লে। তাৰ ভিতৰত কিছুমান যুক্তি আছে, প্ৰথম যুক্তিটো হ'ল যে কি, জাপানে ৰিজাইন কৰিব ধৰিছিলে, যে আমি যুদ্ধ নকৰোঁ, ৰিজাইন কৰিব বিচাৰিছিলে, কিন্তু ৰিজাইন কৰাৰ আগতেই বম দি দিলে। দ্বিতীয় পইণ্টটো হৈছে যে ছোভিয়েট ইউনিয়নে কথাটো গম নাপালে, ছোভিয়েট ইউনিয়ন যিহেতু আমেৰিকাৰ বন্ধু আছিলে সেই সময়ত, তো ছোভিয়েট ইউনিয়নক গম নিদিয়াকৈ জাপানত বম দি দিলে। কিন্তু তাৰ ক্ষেত্ৰত আমেৰিকাক বহুতে সমালোচনা কৰিছিলে, তাৰ কাউণ্টাৰ হিচাপে, কাউণ্টাৰ আৰ্গুমেণ্ট হিচাপে আমেৰিকাই প্ৰথম ক'লে কি বুলি, যে দ্বিতীয় বিশ্বযুদ্ধই অলৰেডি পৃথিৱীত বহু ধৰণৰ বিভীষিকাৰ সৃষ্টি কৰিছে, গতিকে যুদ্ধখন সোনকালে শেষ কৰিবৰ কাৰণে বম দিয়াটো বহুত জৰুৰী আছিলে, সেইকাৰণে তেওঁলোকে বম দিলে। আৰু দ্বিতীয় কথাটো তেওঁলোকে ভাবিছিলে, এইসকল ক্ৰিটিচাৰ্জাৰসকলে ক্ৰিটিক্স কৰে যে ছোভিয়েট ইউনিয়নক তেওঁলোকে ওৱান কৰি দিছিলে যে আমি শক্তিশালী, সেইবুলি ওৱান কৰি দিবৰ কাৰণেও তেওঁলোকে ছোভিয়েট ইউনিয়নক আওকাণ কৰি বম দি দিছিলে জাপানৰ হিৰোশ্বিমা আছিল। এইকেইটা আছিলে মূল পইণ্ট। ইয়াৰ পিছত এটা গুৰুত্বপূৰ্ণ কথা, যে পৃথিৱীখনৰ গোটেই ৰাষ্ট্ৰবিলাক মিলি বেছিকেলি দুখন ছুপাৰ পাৱাৰ মিলি দুটা ভাগ কেনেকৈ হ'ল, এইটো অসমীয়াত ডি মেৰু বুলি কয়, ইংলিছত কয় বায়োপলাৰ। বায়োপলাৰ কেনেকৈ হ'ল বা কোন কোন আছিলে, ইয়াত বায়োপলাৰত দুটা পাৰ্টি থাকিব, কোন কোন আছিল, ইয়াত বেছিকেলি আমি জানো যে ইউ এছ এ আৰু ছোভিয়েট ইউনিয়ন আছিলে, আৰু ইউ এছ এ আণ্ডাৰত কোন কোন আছিলে, বেলজিয়াম, কানাডা, ফ্ৰান্স, জাপান, ইটালী, এইবিলাক আছিলে ইউ এছ এৰ লগত, আৰু ছাউথ ছোভিয়েট ইউনিয়নৰ লগত আছিলে কোনখন, আলবেনিয়া, বুলগেৰিয়া, ইষ্ট জাৰ্মানী, পোলেণ্ড, নৰ্থ কোৰিয়া, এইকেইখন আছিলে ইউনিয়নৰ লগত, ছোভিয়েট ইউনিয়ন। এই কথাকেইটা তোমালোকে মনত ৰাখিবা, খেলিমেলি নকৰিবা, পৰীক্ষাত আহিবলৈ। আৰু তেওঁলোকে দুইখন ৰাষ্ট্ৰ বিচাৰিছিলে কি, গোটেই পৃথিৱীখনৰ তেওঁলোকৰ আণ্ডাৰত আহক, মানে তেওঁলোকৰ যিটো আইডিয়লজি গোটেই পৃথিৱীৰ ৰাষ্ট্ৰবিলাকে মানি চলক, সেইটো তেওঁলোকৰ মেইন লক্ষ্য আছিলে। কোল্ড ৱাৰৰ মূল থিমটোৱে সেইটো, তোমালোকে বুজি পাইছা? যদি তোমালোকে বুজি নাই পোৱা মোক কমেণ্ট ছেকশ্যনত সুধিবা আৰু লাইক কৰিবা, আৰু তোমাৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিবা, যাতে এই লকডাউনৰ সময়ত সকলোৱে সমানে আগুৱাই যাব পাৰে। ইয়াৰ পিছত এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, যে পৰীক্ষাত প্ৰায় আহি থাকে, যে যিবিলাক থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰি আছিলে তেওঁলোকে এই আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছোভিয়েট ৰাছিয়াক জইন কৰিছিলে, কিয় জইন কৰিছিল, কি লাভ হ'ব তেওঁলোকে জইন কৰিলে। প্ৰথম লাভটো হ'ল, তেওঁলোক সৰু সৰু ৰাষ্ট্ৰ, নতুনকৈ স্বাধীনতা পোৱাবিলাকৰ বাদ কৰিও অন্যান্য ৰাষ্ট্ৰবিলাকে কি কৰিছিলে, তাত জইন কৰিছিলে। তো জইন কৰাৰ মূল এটা লক্ষ্য আছিলে যে তেওঁলোকৰ নিজকে ছেল্ফ প্ৰটেকশ্যন কৰা, তেওঁলোকে সেই ডাঙৰ ৰাষ্ট্ৰবিলাকে যদি এটেক কৰি দিয়ে, সেইটো কাৰণে তেওঁলোকে সেই ৰাষ্ট্ৰ দুখনৰ যিখনৰ লগত তেওঁলোকে ভাল পাইছিলে জইন কৰিছিলে। দ্বিতীয় কথাটো হ'ল, যে যিখন ৰাষ্ট্ৰৰ লগত তেওঁলোকে জইন কৰিব বা আমেৰিকা বা ছোভিয়েট ইউনিয়নক ছাপৰ্ট কৰি তেওঁলোকৰ লগত থাকিব, তেওঁলোকৰ পৰা ইকনমিক হেল্প পাব, মানে পইচা পাতি বা অন্যান্য যিবিলাক পেকেজ থাকে সেইবিলাক পাবৰ কাৰণে তেওঁলোকে তাত সহায় জইন কৰিছে। নেক্সটটো হৈছে যে ৱেপনছ, সেইবিলাক সৰু সৰু কাণ্ট্ৰি আছিলে, তেওঁলোকৰ হাতত ৱেপনছ নাই,
তো তেওঁলোকে ভাবিছিলে যে এই ছুপাৰ পাৱাৰৰ লগত যদি আমি সোমাই দিওঁ আমি ৱেপন্স পাম বা আমি এই ক্ষেত্ৰত অলপ আগুৱাই যাব পাৰিম। তো তেনেকুৱা ধৰণৰ চিন্তা চৰ্চা কৰি তেওঁলোকে জইন কৰিছিলে। এই তিনিটা পইণ্টে কি মাৰ্কছ দিয়ে এইটো কুৱেশ্যনটো ক'ব আহে সেইটো তোমালোকে নোট ডাউন কৰি ধুনীয়াকৈ লিখি থবা। মই তোমালোকক জাষ্ট পইণ্ট আউট কৰি দিছোঁ যেনেকৈ কৈছে তেনেকৈ। ই গোটেই শীতল লোৱাৰখন দুটা ডাইৰেকশ্যনৰ পৰা হৈছিলে। ফাৰ্ষ্ট ডাইৰেকশ্যনটো ৱেষ্টাৰ্ণ, ছেকেণ্ড ইষ্টাৰ্ণ। ৱেষ্টাৰ্ণ ডাইৰেকশ্যনত কোন আছিলে এইটো আমি জানোৱেই। ৱেষ্টাৰ্ণ বুলি ক'লে জেনেৰেলি আমি আমেৰিকালৈ গণ কৰোঁ, USA, ইউনাইটেড ষ্টেটছ অফ আমেৰিকা। তেওঁলোকৰ এটা গোট গঠন কৰিছিলে, সেইটো নাম হ'ল নাটো। বহুতে নেটো বুলিও কয়, মই নাটো বুলি ক'ম। নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন, সেইটো বহুত গুৰুত্বপূৰ্ণ। ইয়াৰ ফুল ফৰ্মটো লিখিব আহে, আৰু এইটো কেতিয়া গঠন কৰা হৈছিলে 1949ত এইটো গঠন কৰা হৈছিলে, সেইটো আহে। আৰু এপ্ৰিল মাহত আছিলে। ইয়াৰ কেইখন কাণ্ট্ৰি আছে তাত, 12খন মেম্বাৰ কাণ্ট্ৰি আছে। সেইকেইখন হৈছে বেলজিয়াম, কানাডা, ডেনমাৰ্ক, ফ্ৰান্স, আইলেণ্ড, ইটালি, লেক্সামবাৰ্গ, নেডাৰলেণ্ড, নৰৱে, UK এণ্ড US। এই 12খন আছিলে তেওঁলোকৰ মেম্বাৰশ্বিপ কাণ্ট্ৰি। আৰু ই গোটটোৰ লক্ষ্য কি আছিলে? ই গোটটোৰ লক্ষ্য আছিলে যে যদিহে কোনোবা এখন, ই 12খনৰ কোনোবা এখন কাণ্ট্ৰিক যদি ছোভিয়েট ইউনিয়নে আক্ৰমণ কৰে, ছোভিয়েট ইউনিয়নে যদি আক্ৰমণ কৰে যিকোনো এখনক, গোটেই 12খনকে কৰিব বুলি তেওঁলোকে এটা লক্ষ্য লৈছিলে আৰু উদ্দেশ্য আছিলে যে গোটেই 12খনকে আক্ৰমণ কৰা হৈ যাব। সেইটো উমৈহতীয়া আক্ৰমণ অৰ্থাৎ কমন এটেক বুলি ক'ব পাৰি। আৰু 2 নম্বৰটো আছিলে যে কমন এচিষ্ট, যেতিয়াই কোনোবা এখন ৰাষ্ট্ৰক আক্ৰমণ কৰিব তেতিয়া বাকী গোটেই 11খন ৰাষ্ট্ৰই সেই এখন ৰাষ্ট্ৰক কি কৰিব, বিভিন্ন ধৰণে সহায় কৰিব, যিকোনো ধৰণৰ সহায় তেওঁলোকে কৰিব, কমন এচিষ্ট কৰিব। সেইটো হ'ল নাটো। ইষ্টাৰ্ণ পাৰ্টত আছিলে ছোভিয়েট ইউনিয়ন, ছোভিয়েট ইউনিয়নে এখন আছিলে তেনেকুৱা এটা গোট, সেইটোকে ৱাৰ্চপ এক্ট 1955ত এইটো কৰা হৈছিলে। এইটো ইয়াৰটো খুব আহে ৱাৰ্চপ এক্ট কেতিয়া কৰা হৈছিলে। এইটো সংগঠনৰ মূল লক্ষ্য আছিলে যে যিবিলাক তেওঁলোকৰ ছাপৰ্টাৰ কাণ্ট্ৰি, ছোভিয়েট ইউনিয়নৰ লগত থকা যিবিলাক কাণ্ট্ৰি, সেই কাণ্ট্ৰিবিলাকক কি কৰা, কাণ্ট্ৰিবিলাকৰ যিবিলাক অইল আৰু মিনাৰেলছ আছিলে সেইবিলাক কি হয় সদ ব্যৱহাৰ কৰা, লগতে আমেৰিকা যুক্তৰাষ্ট্ৰক কাউণ্টাৰ এটেক দিবৰ কাৰণে বা তেওঁলোকক প্ৰতিৰোধ কৰিবৰ কাৰণে মিছাইল লঞ্চ কৰাৰ বাবে ঠাই প্ৰয়োজন আছিলে। আৰু ই ছোভিয়েট ইউনিয়নৰ ৰাষ্ট্ৰবিলাকত মিছাইলবিলাক আমি কি কৰিছিলে নিয়াৰ ব্যৱস্থা কৰি থৈছিলে। আৰু তেনেকুৱা এটা আমি পঢ়িবলৈ পাম কিউবান মিছাইল ক্ৰাইচিছ বুলি আমি পঢ়িবলৈ পাম, কিউবাৰ মিছাইল সংকট, সেইটোত আমি এই বিষয়ে পঢ়িম। 3 নম্বৰ কথাটো হৈছে যে স্পাই কৰিব পাৰিছিলে, স্পাই কৰা মানে চোৰাংচোৱাগিৰি, যে সৰু সৰু ৰাষ্ট্ৰবিলাকৰ দ্বাৰাই আমেৰিকা যুক্তৰাষ্ট্ৰক চোৰাংচোৱা হয়, কি কৰা চোৰাংচোৱা হয়, তেওঁলোকৰ বিভিন্ন ইনফৰ্মেশ্যন তথ্যবিলাক লৈ আহে। নেক্সট আছে যে ছোভিয়েট ইউনিয়নৰ সেই সময়ত যদিও বহুত ধনী ৰাষ্ট্ৰ আছিলে, আমেৰিকাৰ সমান সমানে ধনী আছিলে, ফলত তেওঁলোকৰ যিটো ডিফেন্সটো তাত বাজেটৰ কাৰণে যিটো পইচাৰ প্ৰয়োজন, ই সৰু সৰু ৰাষ্ট্ৰবিলাকে সহায় কৰিছিলে ছোভিয়েট ইউনিয়ন। আৰু শেষৰটো আছে যে ছোভিয়েট ইউনিয়নৰ যিটো আইডিঅ'লজি, তেওঁলোকৰ যিটো কমিউনিষ্ট আইডিঅ'লজি, সেই আইডিঅ'লজিটো কি কৰা, যে ৰাষ্ট্ৰবিলাকৰ ওপৰত দিয়াৰ উপৰিও ৰাষ্ট্ৰবিলাকে এইবিলাকটো মানি চলিছে, চলাৰ উপৰিও অন্য কিছুমান ৰাষ্ট্ৰকো কি কৰা, এইটো প্ৰভাৱ বিস্তাৰ কৰে যাতে কমিউনিজিমটো তেওঁলোকেও লওক, বুজিবনে। আজিলৈ ভিডিঅ'টো ইমানেই, ইয়াৰ পিছত আমি শীতল যুদ্ধ